গুড মৰ্নিং বন্ধুসকল, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ নিশ্চয় সকলো ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান মোৰো ভালেই। আৰু যোৱা কেইটা ভিডিঅ'ত আপোনালোকে ইমান বহুত বেছি মৰম দিছে, তাৰ কাৰণে অশেষ অশেষ ধন্যবাদ। আপোনালোকৰ ওচৰত সদায় চিৰকৃতজ্ঞ হৈ ৰ'ম। চ' আজি থাম্বনেইল আৰু টাইটেল দেখি আপোনালোকে ঠিকেই দেখিছে হয়, গাহৰি মাংস মানে কি তেলটো ভাল পায়, কিছুমানে কাঠ মাংসটো ভাল পায়, আৰু মই আজি বনাবলৈ গৈ আছোঁ সেইটোতো সকলোৱে খাই ভাল পায়। চ' মই বনাবলৈ গৈ আছোঁ আজি গাহৰি পেটু, আৰু তাৰ লগত কি থাকিব, কচু থাকিব, থুই কচু, কি থুই থাকিব, কি কচুৰ থুই থাকিব সেইটো চাই থাকিব, বিলাহী থাকিব আৰু কি থাকিব মানে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বহুত বেছি দীঘল নহয় ভিডিঅ'টো, আৰু শেষলৈকে চাই মতামতটো জনাবলৈ নাপাহৰিব আপোনালোকে কেনেকুৱা লাগিলে ৰেচিপিটো চাই। চ' ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ, আৰু মোৰ চেনেলটো যিসকলে নতুনকৈ চাই আছে সেইসকলে ছাবস্ক্ৰাইব কৰি লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেনেহ'লে ব'লক একেবাৰে ডাইৰেক্ট লগ পাইছোঁ। তো আপোনালোকক কৈছিলোঁ ভিডিঅ'টো আৰম্ভণিতে গাহৰি পেটুৰ ৰেচিপি, মানে মাংস সদায় খায়, কাঠ মাংস খায়, তেল খায়। চ' তাৰ কাৰণে লৈছোঁ এইখিনি গাহৰি পেটু অলপমান লৈছোঁ, এইখিনি ধুনীয়াকৈ বইল কৰা আছে, আৰু লৈছোঁ লগত এইফালে শুকান জলকীয়া কেইটামান, আদা এটুকুৰা, এইখিনি পিছা নাই, কি লৈছোঁ সেইখিনি দেখাই দিছোঁ। ৰচুন কেইটামান, পিঁয়াজ এনেদৰে কাটি লৈছোঁ, আৰু এইফালে লৈছোঁ অসমীয়া আলুগুটি, আৰু এইফালে লৈছোঁ বিলাহী, এইফালে লৈছোঁ মান ধনিয়া, আৰু এইফালে লৈছোঁ এইখিনি বগা কচু। বগা কচুটো ল'ব আপোনালোকে, ক'লা কচুটো হ'লে বেছি ভাল, তো নাই কাৰণে এইটোকে লৈছোঁ। এইখিনিয়ে সঁজুলি আজিখিনি, বেছি ভিডিঅ'টো দীঘল নহয়, আপোনালোকে ধুনীয়াকৈ চাই থাকিব। আৰু মাই মছলা একো নিদিওঁ, যিহেতু গাহৰি মাংস আপোনালোকে জানে তেলটো হ'লে বহুত গৰম হয়, আৰু বিশেষকৈ গাহৰি মাংসটো বহুত গৰমেই, আৰু মছলা বেছিকৈ দি দিব লাগিলে তাতে হ'ল আৰু আপোনাৰ পেট পূৰা। চ' এইখিনি ধুনীয়াকৈ এতিয়া মই কাটি মেলি লওঁ, তাৰপৰা ধুনীয়াকৈ আপোনালোকক বনোৱাটো দেখাই আছোঁ, চাই থাকিব। তেলটো ধুনীয়াকৈ দিয়া হৈ গ'ল, আৰু কমকৈ দিছোঁ। আৰু ভাবিছে নেকি আপোনালোকে আকৌ মিঠাতেলৰ দাম বুলি কমকৈ দিছোঁ, সেইটো নহয়, গাহৰি মাংসত তেলটো বেছি নাই, সেইকাৰণে তেলটো অলপ কমকৈ দিছোঁ। আৰু প্ৰথমতে আজি বৰ বেলেগ ধৰণৰ হ'ব, আপোনালোকে চাই দিব দেই। মই ফ্ৰাই কৰি লৈছোঁ এইখিনি আলুখিনি কমেও 5 মিনিটমান ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। এয়া দেখিছেনে ধুনীয়াকৈ আলুখিনি সিজি গৈছে, প্ৰায় একদম ধুনীয়াকৈ সিজিছে। আপোনালোকে ভাবিছে চাগে আজি আকৌ কি হ'ল, আনকালে সি তেলতে হালধি চালধি দিয়ে, মানে কি হ'ল হালধি যদি আগতীয়াকৈ দি দিওঁ তেতিয়া দেৰি যাব না, হালধি চব মাংস সেইখিনি গোটেইখিনি সিজা হৈয়ে আছে, মানে বইল কৰা হৈ আছে। এইখিনি ধুনীয়াকৈ এতিয়া হাফ ফ্ৰাই হৈ গ'ল, মানে আপোনালোকে অসমীয়া আলুগুটি ল'ব তেতিয়া বেছি ভাল হয়, ইবোৰ ল'লেও কথা নাই, এইটো সোৱাদটো বেছি হয়। আৰু এতিয়া দি দিম বিলাহী আৰু কচুখিনি, ধুনীয়াকৈ এতিয়া মিক্স কৰি সিজাম। এইখিনি দি দিলে আপোনালোকে এতিয়া গেছৰ ফ্লেমটো অলপ বঢ়াই ল'ব পাৰিব। যেতিয়া আলুগুটিখিনি ফ্ৰাই কৰি থাকিব তেতিয়া আপোনালোকে গেছৰ ফ্লেমটো একেবাৰে কম কৰি ৰাখিব। তাৰপৰা আৰু কি কৰি থাকিম আপোনালোকে চাই থাকক। এয়া ধুনীয়া কি কালাৰ উঠিছে দেখিছেনে, আপোনালোকে দেখিয়ে খাম লাগি গৈছে। এতিয়া দি দিম ইয়াতে সোৱাদ অনুসৰি হালধি দি দিলোঁ। হালধিটো প্ৰথমতে তেলত কেলৈ নাই দিয়ে আপোনালোকে জানেনে? হালধিটো দি দিলে মানে দেৰি যাব নাই, তেতিয়া তিতা লাগিব। সোৱাদ অনুসৰি নিমখ দি দিলোঁ, আৰু দি দিম এইখিনি আদা ৰচুন পিঁয়াজ জলকীয়া গোটেইখিনি দি দিলোঁ। আপোনালোকে কেলৈ দিছোঁ গম পায় নাই? যদি তেলত দি দিওঁ, তেলত দিলেতো দেৰি যাব, দেৰি দিলে এতিয়া খাই বেয়া লাগিব, আকৌ টেষ্টটো গোন্ধটো নোলাব। এইখিনি এতিয়া ধুনীয়াকৈ দি দিলোঁ। বিলাহীখিনি এতিয়া দিয়াৰ কাৰণটো হৈছে যেতিয়া আলুখিনি ধুনীয়াকৈতো সিজিলে, এতিয়া বিলাহীখিনি প্ৰথমতে নিদিয়াৰ কাৰণটো বিলাহী টেঙাটো দি দিলে বস্তুবিলাক নিসিজে। চ' এতিয়া ধুনীয়াকৈ এইখিনি দিলোঁ মিক্স কৰি, আৰু লাষ্টত দিম মাংসটো, চাই থাকিব আপোনালোকে। ধুনীয়াকৈ এইখিনি ফ্ৰাই হৈ গ'ল, আৰু ফাইনেলি এতিয়া দি দিম এই মাংসখিনি ধুনীয়াকৈ। আৰু আপোনালোকক কৈছে ভিডিঅ'টো প্ৰথমতে মাই মছলা বহুত নিদিওঁ বুলি, এনেও গৰম বস্তু, তাৰপৰা আৰু কেইটামান বস্তু দিবলৈ আছে, আপোনালোকে চাই থাকিব। ফাইনেলি আজি ৰেচিপিটো হ'ব গৈ আছে, ধুনীয়াকৈ গোন্ধটোতে খাওঁ লাগিছে। আৰু শেষত দি দিলোঁ তেজপাত আৰু মান ধনিয়া, এনেদৰে 10 মিনিট ধুনীয়াকৈ ফ্ৰাই কৰি আপোনালোকে একেবাৰে ছাৰ্ভ কৰি দেখাইছোঁ, লগ পাই আছোঁ। ফাইনেলি আজি ৰেচিপিটো হৈ গ'ল, কি ধুনীয়াকৈ গোন্ধ খাওঁ লাগিছে। গাহৰি লভাৰসকলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ, আৰু মোৰ চেনেলটো যিসকলে চাই আছে সেইসকলে ছাবস্ক্ৰাইব কৰিব, বিশেষকৈ গাহৰি যিসকলে খাই ভাল পায়, গাহৰি লভাৰসকলে। তো আজিলৈ ইমানে, কাইলৈ নতুন এটা ভিডিঅ' লগ পোৱা হয়। টিল টাটা, বাই বাই।